এতিয়া মাথো সিনেমা আৰু সিনেমা অসমীয়া চলচ্চিত্র উদ্যোগটো উদ্ধাৰ কৰিবই লাগিব সিনেমা চলমে অসমীয়া সিনেমা ডাঙৰ হ'বই লাগিব আম দেৰ হয় অসমৰ বিভিন্ন সংকটৰ কালত সদায় ৰাজ্যবাসীৰ কাষত থিয় দিছে অসমবাসীৰ হিয়াৰামুথু জুবিন গাৰ্গে শেহতীয়াকৈ যথেষ্ট দুৰ্দশাৰ সন্মুখীন হোৱা অসমৰ চলচ্চিত্ৰ উদ্যোগটোক পুনৰুজ্জীৱিত কৰিবলৈ অহৰহ চেষ্টা অব্যাহত ৰাখিছে জুবিনে সেইবাবেই মিছন চাইনাৰে জুবিনে অসমীয়া চলচ্চিত্ৰ উদ্যোগটোক পুনৰুজ্জীৱিত কৰাৰ বাবে আৰম্ভ কৰা এই যাত্ৰাত বহুদূৰ আগুৱাই যাবলৈ বদ্ধপৰিকৰ জুবিন সেইবাবেই অহা বছৰ বিহু মঞ্চতো গান নাগাই জুবিনে অলৰেডি দুটা মহ কিনিলোঁ মই এতিয়া সেই মহকেইটাৰ লগত অহা বছৰ মই মহকেইটাৰ লগত থাকিম জুলুৰ লগত থাকিম জুলুখন বনাম ধুনীয়াকৈ সেইকাৰণে অহা বছৰ বিহু নকৰোঁ বুলি কৈছোঁ নকৰোঁ অসমতে নহয় বিশ্বৰ সন্মুখত অসমীয়া চলচ্চিত্ৰক সবল ৰূপত উপস্থাপনৰ বাবে এবাৰ ইংৰাজী ভাষাত চলচ্চিত্ৰ নিৰ্মাণ কৰিব জুবিনে জুলুখন বনাম ধুনীয়াকৈ আৰু জুলুখন মই ইংলিছত বনাম বুলি ভাবি আছোঁ তাৰ যিটো জনৰ যিটো চেপ্টাৰটো বাহিৰৰ আচলতে সেইটো মই অকল অসমীয়াত যদি বনাওঁ তেতিয়া মই বাহিৰত মই বাহিৰলৈ মই পঠিয়াব নোৱাৰিম চ' সেইকাৰণে ইংলিছত বনাম ইফালে তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হলেও বিহু মঞ্চই নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে জনমত গঠনৰ বাবে চেষ্টা অব্যাহত ৰখা জুবিনে বুধবাৰে পুনৰ চাংচাৰীৰ বিহু মঞ্চত ক'লে আমাৰ মেইন ইছ্যুটো হৈছে সেইটো যে এমেণ্ডমেণ্ট বিলখন আমি বেয়া পাইছোঁ চবে বিৰোধিতা কৰিছে কথাটো সেইটোৱে আৰু তাৰ বাহিৰে বেলেগ যাতে ৰেচিয়েল কোনো প্ৰব্লেম নকৰে সেইটো মই সেইটোৱে বিচাৰি আছোঁ সদায় সেইখন এতিয়াও বিৰোধিতা কৰোঁ সদায় কৰি থাকিম আৰু সেইখন নাকচ কৰিব লাগে ইফালে সমাগত ৰাছিয়া বিশ্বকাপ ফুটবল খেল উপভোগ কৰিবলৈ যোৱাৰ কথা পুনৰ দুহাৰি জুবিনে ক'লে প্ৰথমবাৰ মই ৱৰ্ল্ড কাপ চাবলৈ যাম 18 জুনত ইণ্ডিয়ান জাৰ্চি পিন্ধি যাম যদি মোৰ টীম নাই মোৰ মনটো আছে কিন্তু তাত গামোচা থাকিব পিছফালে লিখা থাকিব গ্ৰীণ আছাম চ' গ্ৰীণ আছাম বুলি কৈ দিয়াৰ লগে লগে গম পাব এইকেইটা অসমৰ হয় এইকেইটা চাংচাৰীৰ পৰা শ্ৰীমন্ত দাস নিউজ 18 অসম নৰ্থ ইষ্ট